বৈবাহিক জীবনৰ 22টা বছৰ অতিক্ৰম কৰিলে হিমন্ত বিশ্ব শৰ্মা আৰু ৰিনিকি ভূয়া শৰ্মাই এটি প্ৰভা তোমাৰ এটি প্ৰেম কাহিনী এটি দীঘলীয়া যাত্ৰা কটনৰ বাকৰিৰ পৰাই আৰম্ভ হৈছিল এই যাত্ৰা এটি প্ৰভা তোমাৰ সাগীত হে পাহাৰ বিল খনি জিলমিল জিলমিল প্ৰেম নিশ্চয় এনেকুৱাই আৱৰণ খুলি হৃদয় জোৰাই বৈবাহিক জীৱনৰ 22টা বছৰ অতিক্ৰম কৰিলে হিমন্ত বিশ্ব শৰ্মা আৰু ৰিনিকি ভূঞা শৰ্মাই ব্যস্ততাপূৰ্ণ এটা জীৱনৰ মাজত এখন সফল সংসাৰ কেনেকৈ গঢ়িব পাৰি তাক প্ৰমাণ কৰিলে দুয়ে এই প্ৰেম 22 বছৰীয়া 17 বছৰ বয়সতেই কটনৰ বাকৰিৰ পৰা আৰম্ভ হৈছিল এই প্ৰেমৰ যাত্ৰা এসময়ত প্ৰেয়সী ৰিনিকি ভূঞা শৰ্মাক হিমন্ত বিশ্ব শৰ্মাই কৈছিল যে মই অসমৰ মুখ্যমন্ত্ৰী হ'ম আৰু সেয়া প্ৰমাণ কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কয় নহয় এজন সফল পুৰুষৰ আগত এগৰাকী মহিলা সদায় থাকে আৰু সেয়া প্ৰমাণ কৰিলে ৰিনিকি ভূঞা শৰ্মাই জীৱনৰ প্ৰতিটো খোজতে সফলতাৰ আকাশচুমা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক প্ৰতিটো মুহূৰ্ততে প্ৰেৰণা যোগাইছিল পত্নী ৰিনিকি ভূঞা শৰ্মাই ২০০১ চনত বিবাহ পাশত আবদ্ধ হৈছিল হিমন্ত বিশ্ব শৰ্মা আৰু ৰিনিকি ভূঞা শৰ্মা আৰু আজি বৈবাহিক জীৱনৰ 22টা বছৰ অতিক্ৰম কৰি 23টা বৰ্ষত ভৰি দিলে দুয়োৱে বিবাহ বাৰ্ষিকীৰ উপলক্ষে দুয়োৱে ছ'চিয়েল মিডিয়াত আগবঢ়াইছে বিভিন্ন পোষ্ট তাৰ মাজতে হিমন্ত বিশ্ব শৰ্মাই ফেচবুক পোষ্টৰ জৰিয়তে লিখিছে জীৱনটো এটা যাত্ৰা যেনেকৈ আপুনি এই যাত্ৰাত প্ৰেমত পৰে তেনেকৈ জীৱনক ভাল পাবলৈ লয় আমাৰ 23 সংখ্যক বিবাহ বাৰ্ষিকীত উপনীত হৈছো ঈশ্বৰে সদায় আমাৰ জীৱনৰ ৰোলাৰ কোষ্টাৰখন চলাই যোৱাত শক্তি দিয়ক সঁচাকৈ এয়া এক অনন্য প্ৰেম কাহিনী কলেজত পঢ়ি থকাৰ পৰাই আৰম্ভ হৈছিল দুয়োৰে প্ৰেম কাহিনী তেতিয়াৰে পৰাই হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হোৱাৰ এক সপোনো পঢ়ি ৰাখিছিল মনতে মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰাৰ সময়ত ভাইৰেল হৈ পৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পদ ৰিনিকি ভূঞা শৰ্মাৰ এটি বিশেষ মন্তব্য তেওঁ কৈছিল তেতিয়াৰ দিনতে মুখ্যমন্ত্ৰী হ'ম বুলি প্ৰেয়সীক কথা দিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু তেতিয়াৰ সপোন এতিয়া বাস্তৱ হ'ল ৰিনিকি ভূঞা শৰ্মাই বিভিন্ন সময়ত তেওঁলোকৰ সম্পৰ্কক লৈ বিভিন্ন মন্তব্য আগবঢ়াই গৈছে তাৰ মাজতে তেওঁৰ কোৱা এটা বিশেষ মন্তব্য চৰ্চাত আছিল তেওঁ কৈছিল যে তেওঁলোকৰ বিবাহৰ সময়ত প্ৰথমবাৰ বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল হিমন্ত বিশ্ব শৰ্মা আৰু সেই সময়ৰ পৰাই হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক জীৱনৰ উত্থান পতন সকলো দেখি আহিছে এইগৰাকী পত্নী ৰিনিকি ভূঞা শৰ্মাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু ৰিনিকি ভূঞা শৰ্মাই দুয়োৱে যাপন কৰিছে এক ব্যস্ততাপূৰ্ণ জীৱন তাৰ মাজতে জীৱনটো এক সুন্দৰভাৱে উপভোগ কৰিছে আৰু সুন্দৰভাৱে আগবঢ়াই গৈছে দুয়োৱে দুটি সন্তানক লগত লৈ এখন সুন্দৰ সংসাৰ গঢ়িছে দুয়োগৰাকীয়ে
আজি বিবাহ বার্ষিকীর এই শুভক্ষণত প্রাগ ডিজিটেলর তরফের পরাও দুইগুলি যাচিল অফুরন্ত শুভকামনা। জীবন বাটত এনেদরে আগুয়াই যাওক দুয়ো। নিউজ টেক্স রিপোর্ট, প্রাগ নিউজ ডিজিটেল। এটি প্রভা তোমার হাগিত।